ডিব্ৰুগড়ৰ জকাই কলিয়নী নগাঁৱৰ এগৰাকী যুৱা চিত্ৰশিল্পী মৌচুম সোণোৱালৰ এক ব্যতিক্ৰমী শিল্পী কৰ্মই লাভ কৰিছে বিশেষ চৰ্চা। পেলনীয় সামগ্ৰীৰ এক লক্ষ্য ফুলাম জাপি আৰু শৰাই নিৰ্মাণেৰে বিশ্ব অভিলেখ গঢ়াৰ প্ৰয়াস কৰিছে। মৌচুমে নিজে প্ৰতিষ্ঠা কৰা জোনাক আৰ্ট একাডেমীৰ প্ৰায় 200+ ছাত্ৰ ছাত্ৰীও জড়িত হৈ আছে এই কাৰ্যত। নিউজ ডেস্ক রিপোর্ট অখবাদিত্য।